আৰু মই আজি ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াত আৰু মুখ্য দুৱাৰখন দেখিয়ে এনেকুৱা অনুভৱ হৈছে যে ভিতৰৰ পৰিৱেশটো আৰু সুন্দৰ হ'ব গৈ আছে। লকচন তেনেহ'লে পৰিৱেশটো এবাৰ চাওঁ দেৰি নকৰি। সঁচাকৈ অতি সুন্দৰ পৰিৱেশ, লাইফত ফাৰ্ষ্ট টাইম দেখিছোঁ এনেকুৱা এখন ধৰ্মীয় ভগৱানস্থলী। আৰু ইয়াতে ভগৱান শিৱক বেছিকৈ আৰাধনা কৰা যেন অনুভৱ হৈছে। আৰু এই শিলা মূৰ্তিবোৰ দেখি এনেকুৱা অনুভৱ হৈছে যেন এইবোৰ বহু হাজাৰ হাজাৰ বছৰ পুৰণি মূৰ্তি। আচলতে পুৰণি হয় মন্দিৰটো, বহুত পুৰণি ধৰ্মীয় শিৱক আৰাধনা কৰা হয় ইয়াত বহুত। চ' গাইজ, আপোনালোকেও যদি খৈৰাবাৰীত অৱস্থিত তামেশ্বৰ দেৱালয়ত আহিব বিচাৰে তেনেহ'লে আহিলেই হ'ল, খুব ভাল লাগিব, খুব সুন্দৰ পৰিৱেশ। আৰু মন্দিৰৰ কাষে দি খুব ডাঙৰ এটা পুখুৰী আছে, এই পুখুৰীটো খুব ভাল লাগে। আৰু হয়তো ইয়াত ডাঙৰ ডাঙৰ মাছ আছে, পুখুৰীটো দেখি সেনেকুৱা অনুভৱ হৈছে, খুব ডাঙৰ পুখুৰী কিন্তু এইটো। গাইজ কেনে, আহো আহো লগা নাই নেকি পৰিৱেশটো দেখি? আহিব আৰু চাব, মজা ল'ব। খৈৰাবাৰীত অৱস্থিত তামেশ্বৰ দেৱালয় মন্দিৰ, আৰু ইয়াত ভৱিষ্যতৰ কাৰণে প্লেনিং আছে চাগে, কাম চলি আছে, মিস্ত্ৰীৰ কাম কৰি আছে, এইফালে আৰু কিবা বনাই আছে। যদি ইয়াত আহে না, তেতিয়াহ'লে শিৱৰাত্ৰিৰ দিনা আহিব, বহু মানুহ হয় আৰু বহুত খুব ভাল লাগে বুলি কোৱা শুনিছোঁ। আৰু ময়ো আহিম এইবাৰ শিৱৰাত্ৰিৰ দিনাখন ইয়াত।
আমাৰ ভোক লাগিল, আমি চাওমিন খাই লওঁ, ৰাতিপুৱা ভাত খাই অহা নাই, কিবা কিবি খাই লওঁ।